ভাল পাওঁ বুলি ক'লেও ভাল পোৱা হোৱা নাই তেওঁলোকৰ। যিসকলৰ মনৰ আকাশলৈ আনজনৰ মুখৰ ছবিয়ে ভুমুকি মৰা নাই, পুৱাৰ বেলি হৈ নিশাৰ জোন হৈ, ভাল পাওঁ বুলি ক'লেও ভাল পোৱা হোৱা নাই তেওঁলোকৰ। যিসকলক আনজনৰ কথাই আমনি দিয়া নাই, দৈনন্দিন ব্যস্ততাৰ মাজতো আনজনৰ খবৰ এটা লোৱাৰ যিসকলৰ হোৱা নাই হাবিয়াহ, যিসকলে আনজনক হেৰুৱাৰ আশংকাত ভোগা নাই কেতিয়াও, নিজান নিশাৰ হেতেলিত পোৱা নোপোৱাৰ দুমোজাত যিসকলে কটোৱা নাই অস্থিৰতাত উজাগৰিৰ সময়, সপোনৰ ইকাতি সিকাতিত যিসকলে এবাৰো সাৱটি পোৱা নাই শিতানৰ গাৰুটোক অজান পুলকত, ভাল পাওঁ বুলি ক'লেও ভাল পোৱা হোৱা নাই তেওঁলোকৰ। আৰু যিসকলে আনজনৰ অভিমানৰ বৰষুণত তিতা নাই এবাৰো, প্ৰেমৰ গান শুনি যিসকলে শিহৰিত হোৱা নাই অকণো, আনজনৰ হাঁহিৰ আঁৰত যিসকলে দেখা নাই তেওঁৰ দুখৰ ঢৌ, আনৰ হৈ যোৱাৰ কথা ক'লে জ্বলি উঠা তেওঁৰ হৃদয়ৰ জুই, বুজা নাই মনৰ সংঘাত, শুনা নাই নিজানত হৃদয়ৰ উচুপনি, ভাল পাওঁ বুলি ক'লেও আচলতে ভাল পোৱা হোৱা নাই তেওঁলোকৰ। ভাল পোৱা মাথো মুখৰ শব্দ নহয়, ভাল পোৱা মন আৰু হৃদয়ৰ আকুল সংগীত হৈ। ভাল পাওঁ বুলি কোৱা কথাটো ভাল পোৱা হৈ উঠিব, ভাল পাওঁ বুলি কোৱাৰ পাছত যদিহে জন্ম হ'ব দুয়োৰে নতুনকৈ।